Namaskar. Ohomiya's Natok Oisik Aru Pradhan Pachokomor Protom Hama Hikor Protom Pachokihui Ohomiya Haitu Burunji Lipi Aru Hahono Journal Z Baro Nombor Otai Tarezunaki Zugur Haito Eo Tayor Ami Dito Conductor Elsona Babulu Lusu Junaki Zugur Kobita. আমি ইতিমধ্যে আলোচনা কৰিছো জোনাকী কাকতে কিদৰে অসমীয়া কবিতালৈ নতুন জোৱাৰ আনিলে আমি উল্লেখ কৰি ভাল পাওঁ যে ইয়াৰ আগতেও ভোলানাথ দাস ৰমাকান্ত চৌধুৰী আৰু কমলাকান্ত ভট্টাচাৰ্যৰ কবিতাত ৰোমান্টিকতাৰ বহুখিনি পূৰ্বাভাস আমি লাভ কৰিছো ভোলানাথ দাস আৰু ৰমাকান্ত চৌধুৰীৰ সৰ্বশ্ৰেষ্ঠ কৃতি হৈছে অমিত অক্ষৰ ছন্দ কমলাকান্ত ভট্টাচাৰ্য অৰুণোদয় আৰু জোনাকী যুগৰ হেতুস্বৰূপ এওঁ উত্তৰ সাধক কবি জোনাকীৰ ত্ৰিমূৰ্তি চন্দ্ৰকুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামী যাৰ কবিতাত অসমীয়া ৰমন্যাসবাদে বিস্তাৰ লাভ কৰা বুলি আমি কওঁ এই জোনাকী যুগৰ কবিতাৰ মূল উপজীৱ্য আছিল ৰোমান্টিক চেতনা আচাত্যৰ ৰোমান্টিক আন্দোলনৰ পৰা নিশ্চিত এই ৰোমান্টিক চেতনাই জোনাকী যুগৰ কবিতাক আস্থাদিত কৰি ৰাখিছিল জোনাকী যুগৰ অসমীয়া ৰোমান্টিক কবিতাক মহেন্দ্ৰ বৰাই তিনিটা তৰংগত ভাগ কৰি উলিয়াইছে তাতে তাৰে প্ৰথম তৰংগত আছে চন্দ্ৰকুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামী প্ৰভৃতি কবিৰ কবিতা দ্বিতীয় তৰংগত আছে ৰঘুনাথ চৌধুৰী নীলমণি ফুকন শ্ৰেষ্ঠ অম্বিকাগিৰি ৰায়চৌধুৰী যতীন্দ্ৰনাথ বৰা নলিনীবালা দেৱী প্ৰভৃতি কবিৰ কবিতা আৰু তৃতীয় তৰংগত আছে জ্যোতিপ্ৰসাদ আগৰৱালা গণেশ গগৈ দেৱকান্ত বৰুৱা প্ৰভৃতি কবিৰ কবিতা প্ৰথম তৰংগৰ কবিতা আলোচনা কৰিলে দেখিম বিশেষকৈ জোনাকীত প্ৰকাশিত চন্দ্ৰকুমাৰ আগৰৱালাৰ বনপৰীৰ প্ৰথম অসমীয়া ৰোমান্টিক কবিতা তেওঁ কবিতা পুথিখন আছিল প্ৰতিমা কবিতা পুথিখন খুবেই সৰু আছিল কিন্তু বেজবৰুৱা কবৰ দৰে এইখন সৰু হলেও আছিল নিভাঁজ সোণৰ চন্দ্ৰকুমাৰ আগৰৱালাৰ কবিতাত বিশ্ব প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্য প্ৰকাশ আমি মন কৰিম সমান্তৰালভাৱে তেওঁৰ কবিতাত আমি দেখিম মানৱতাবোধৰ প্ৰকাশ প্ৰথম তৰংগৰে আন এজন কবি লক্ষ্মীনাথ বেজবৰুৱাৰ কদমকলি উল্লেখযোগ্য কবিতা সংকলন তেওঁ কবিতাসমূহ ৰচনা কৰিছিল কবিতা হয় যদি হওক নহয় যদি নহওক বুলি কিন্তু বহুতে কয় তাৰে বহুতকেইটা কবিতা সোণপানীয়ে চফা কৰি ৰাখিবৰ যোগ্য বেজবৰুৱাৰ কবিতাৰ পিছতে হেমচন্দ্ৰ গোস্বামীৰ এটা নাম ল'বলগীয়া কবিতা হৈছে জোনাকী পাছলৈ যিটো পুৱা নামেৰে প্ৰকাশিত হৈছে এইটো অসমীয়া দ্বিতীয়টো ৰোমান্টিক কবিতা এই জোনাকী বা পুৱায়ো জোনাকী কাকতৰ দৰে নামৰ ক্ষেত্ৰত এক বিশেষ প্ৰতীক হিচাপে চিহ্নিত হৈ আছে হেমচন্দ্ৰ গোস্বামীৰ হাততেই অসমীয়া চনেট বা চতুৰ্থ পুথি কবিতাৰ জন্ম হয় বিশেষকৈ প্ৰিয়তমাৰ চিঠি কবিতাটো এইটোৱে প্ৰথম অসমীয়া চনেট হিচাপে পৰিগণিত হৈছে প্ৰথম তৰংগৰ আন কেইজনমান কবি হৈছে পদ্মনাথ গোহাঁই বৰুৱা তেওঁৰ কবিতা কাব্য সংকলন হৈছে লীলা কাব্য ফুলৰ চানেকি জোৰণি ইত্যাদি মুফিজুদ্দিন আহমদ হাজৰিকা তেওঁ কাব্য সংকলন হৈছে জ্ঞানমালিনী যাক আমি জ্ঞানমালিনী কবি বুলিও কওঁ আনন্দ চন্দ্ৰ আগৰৱালাৰ কাব্যগ্ৰন্থ জিলিঙনি হিতেশ্বৰ বৰবৰুৱাৰ কাব্যগ্ৰন্থ মালচ আৰু চকুলো জোনাকী যুগৰ দ্বিতীয় তৰংগৰ কবিসকলৰ ভিতৰত ৰঘুনাথ চৌধুৰী প্ৰধান তেওঁ কাব্যগ্ৰন্থ সাদৰী দহিকতৰা কেতেকী কাৰবালা আৰু নৱমল্লিকা ৰঘুনাথ চৌধুৰীৰ কবিতাত আমি দেখিবলৈ পাম প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্য বিচাৰ এই গোটেই কবিতাখিনি ৰূপক জমক উপমা অনুপ্ৰাসে চাতিষ্কাৰ হৈ আছে ঠিক আন এজন কবি নীলমণি ফুকনৰ কবিতাত সত্য সুন্দৰ উপলব্ধিৰ প্ৰচেষ্টা আমি দেখিবলৈ পাওঁ
আন এজন কবি অম্বিকাগিৰি ৰায়চৌধুৰীৰ কবিতাত আমি দুটা ধাৰা দেখিবলৈ পাম। প্ৰথম ধাৰাটো হৈছে বিপ্লৱী চিন্তাধাৰা আৰু ৰহস্যময় আধ্যাত্মিকতাৰ অভিব্যক্তি। অম্বিকাগিৰি ৰায়চৌধুৰীৰ কাব্যগ্ৰন্থকেইখন হৈছে তুমি, বীণা, অনুভূতি, বন্দুকী চন্দ্ৰেৰে, দেখেই ভগৱান, বেদনাৰ উল্কা। দ্বিতীয় তৰংগৰ আন এজন প্ৰধান কবি হৈছে যতীন্দ্ৰনাথ বৰা। যতীন্দ্ৰনাথ বৰাৰ কাব্যগ্ৰন্থ আপোন সুৰ, বন ফুল, মৰমৰ সুৰ। যতীন্দ্ৰনাথ বৰাৰ কবিতাবিলাক খুবেই সাৱলীল, কোমল, মধুৰ, কৰুণ আৰু আত্মকেন্দ্ৰিক। ব্যক্তিগত প্ৰেমৰ কৰুণ হুমুনিয়াৰে সিক্ত যতীন্দ্ৰনাথ বৰাৰ কবিতা বা কাব্যসত্তা অসমীয়া কবিতাৰ এক বিশেষ স্থান আছে। দ্বিতীয় তৰংগৰ আন এজন কবি হৈছে ৰত্নকান্ত বৰকাকতি। তেওঁ কাব্য সংকলন তৰ্পণ, শেৱালি, চন্দ্ৰহাৰ, তেওঁ কবিতাত দেহজ প্ৰেম আৰু বিশ্বমুখী সংযোগ আমি মন কৰোঁ। মানৱীয়তা অতিক্ৰম কৰি অতীন্দ্ৰিয় পৰ্যায়লৈ ৰত্নকান্ত বৰকাকতিৰ কবিতা উন্নীত হৈছে। একেদৰে নলিমালা দেৱী, তেওঁ কাব্য সংকলন সপোনৰ সুৰ, সন্ধিয়াৰ সুৰ, পৰশমণি, অলকানন্দা, অন্তিম সুৰ, যুগদেৱতা, জাগৃতি ইত্যাদি কাব্য সংকলন, এই সংকলনত তেওঁ কবিতাত ৰোমান্টিক চেতনা, অতীন্দ্ৰিয়বাদী চেতনা বিশেষকৈ মন কৰিবলগীয়া। জোনাকী যুগৰ কবিতাৰ শেষৰটো তৰংগ, তৃতীয় তৰংগৰ কবিতাসমূহত ভাৱধাৰাৰ অৱক্ষয় মন কৰিবলগীয়া, যি অৱক্ষয় ৰোমান্টিকতাৰ পৰা কবিসকলক আঁতৰি আহিবলৈ বাধ্য কৰাইছিল। ৰোমান্টিক চেতনাৰ পৰা কবিসকল ক্ৰমান্বয়ে বাস্তৱমুখী হ'বলৈ আৰম্ভ কৰিছে এই তৰংগতে। এই ক্ষেত্ৰত আমি জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতাৰ প্ৰসংগ উল্লেখ কৰিব পাৰোঁ। জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতাৰ স্বদেশ প্ৰেম, প্ৰগতিমূলক ধাৰণা, সৌন্দৰ্যবোধ, মানৱতাবাদ এক নতুন ৰূপেৰে গা কৰি উঠিছে। গণেশ গগৈ কবিতা ব্যক্তিকেন্দ্ৰিক অনুভূতি, প্ৰেমৰ কোমলতাৰে সিক্ত। ঠিক একেদৰে আন এগৰাকী কবি দেৱকান্ত বৰুৱা, তেওঁ সাগৰ দেখিছা কাব্য সংকলন। এই সাগৰ দেখিছাৰ যোগেদি দেৱকান্ত বৰুৱাই অসমীয়া কবিতালৈ এক নতুন আংগিকৰ আমদানি কৰিলে, এক নতুন কলা কৌশল আমদানি কৰিলে। সেয়া হৈছে নাটকীয় একোক্তি। দেৱকান্ত বৰুৱাক আমি যুগসন্ধিৰ কবিতা বুলিও কওঁ, এইটো কাৰণেই যে তেওঁ কবিতাত ৰোমান্টিকতাৰ লগতে আধুনিক চেতনাৰ বহুখিনি আৰম্ভণি হোৱা যেন আমি অনুভৱ কৰিম। আমি আলোচনা কৰিলোঁ জোনাকীৰ যুগৰ তিনিটা তৰংগৰ কবিতাৰ স্তৰ আৰু কবিসকলৰ কথা। পৰৱৰ্তী পৰ্যায়ত আমি জোনাকী যুগৰ গল্প সম্পৰ্কে আলোচনা আগবঢ়াম। নমস্কাৰ।